দিবা দে হ্যাঁ হ্যাঁ না না এখন কই লয় এখন এখন আরাম হয় মই ভালে আছে তো সকলো এভরিবডি ইজ ফিট মই ঠিক হ'ম মই ভালে আছো সকলো সুস্বাস্থ্য অধিকাৰী হৈ থাকক ভগৱানে সকলোকে সবল কৰি ৰাখক থেংক ইউ আৰম্ভ কৰিব পাৰি নেকি লাগিব না নালাগে মাননীয় সাংবাদিক বন্ধুসকল করোনা ভাইরাস সংক্রমণ প্রতিহত করার বাবে সমগ্র বিশ্বজুড়ি ঐক্যবদ্ধ যুঁজ আরম্ভ হয়েছে আপনার সকলে জানে পৃথিবীর কোনো সরকারে এই কঠিন পরীক্ষাত অকলে উত্তীর্ণ হব নোৱাৰে সেইবাবে আমি ভারতবর্ষের মাননীয় প্রধানমন্ত্রীর আহ্বানক সঁহাৰি জনাই অসমৰ জনসাধারণক আস্থা আর বিশ্বাসত লৈ অসমৰ বুকুত করোনা ভাইরাসের বিরুদ্ধে ঐক্যবদ্ধভাবে যুঁজ দিছো যোৱা দিনবিলাকত অসমৰ ৰাইজে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আহ্বানক শ্ৰদ্ধাৰে গ্ৰহণ কৰি নিষ্ঠাৰে লকডাউন কাৰ্যসূচী প্ৰথম আৰু দ্বিতীয় পৰ্যায় সফল কৰি তুলিলে অসমৰ ৰাইজৰ সহযোগিতাৰ বাবেহে আমি দুইটা পর্যায় লকডাউন কার্যসূচী অসমৰ বুকুত সফল কৰি তুলিবলৈ সক্ষম হলো সেইবাবে অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামত বসবাস কৰা অসমৰ ৰাইজলৈ মই তেখেতসকলে আগবঢ়োৱা আন্তৰিক সহযোগিতাৰ বাবে গভীৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ ধন্যবাদ জনাইছোঁ অহাকালিলৈ পৰা 17 মে'লৈকে তৃতীয় পর্যায় লকডাউন কার্যসূচী আমি নিষ্ঠাৰে পালন কৰিব লাগিব আৰু আমি সকলোৱে জানো যে যদিও বা ভাৰতবৰ্ষৰ জনগণৰ অর্থনৈতিক অৱস্থাৰ প্ৰতি লক্ষ্য ৰাখি কেন্দ্ৰীয় চৰকাৰৰ গৃহ মন্ত্ৰালয়ে লকডাউন কার্যসূচীৰ সময়ত কিছুমান বিভাগত শিথিলতা প্ৰদান কৰিছে অর্থনৈতিক কাম কাজবিলাক আগুৱাই নিবৰ বাবে জনসাধারণের আর্থিক অবস্থা টনকিয়াল কৰিবৰ বাবে কিন্তু এই কথা আমি সকলে মনত রাখব লাগিব এতিয়াও করোনা ভাইরাসের বিরুদ্ধে যুঁজখন শেষ হওয়া নাই আর আমি কোনোৱে ভবা উচিত নহয় যে আমার নীতি নির্দেশনাত বহুতখিনি শিথিলতা প্রদান করা হৈছে তার বাবে আমি মুক্ত এই কথা কোনোৱে ভবা উচিত নহয় সেইবাবে মই অসমৰ প্ৰতিগৰাকী ব্যক্তিৰ শ্ৰীচৰণত বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ প্ৰাৰ্থনা জনাইছোঁ যাতে আপোনালোকে তৃতীয় পৰ্যায় লকডাউন কাৰ্যসূচীত সকলো সময়তে
স্বাস্থ্য বিভাগে আগবঢ়োৱা পরামর্শ বিশেষকৈ সামাজিক দূরত্ব বর্তাই রখা মাস্ক পরিধান করা আর পরিষ্কারকৈ থাকি করোনা ভাইরাসের সংক্রমণের পৰা নিজকে রক্ষা করা এই বিষয়কেইটা যদি আমি অত্যন্ত গুরুত্ব সহকারে প্রত্যেকগৰাকী ব্যক্তিয়ে তৃতীয় পর্যায়ের লকডাউন কার্যসূচীটো যদি পালন করো আমি তেতিয়াহলে এই ভাইরাসের পৰা রক্ষা পৰিম। সেইভাবে মই সকলোকে আহ্বান জানাইছো যে আজি সন্ধ্যা ছয় বজাত আমাৰ রাজ্য সরকারের স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়াক মই দায়িত্ব দিছো যে কেন্দ্রীয় সরকারের গৃহমন্ত্রালয়ে যে নীতি নির্দেশনা দিছে ইয়ার উপর ভিত্তি করে রাজ্য সরকারে যখন নীতি নির্দেশনা প্রস্তুত করেছে এই বিষয়ে সবিশেষ আপনার যোগেদি রাইজক জানাবল। গতি সেই বিষয়ে মই বিতংভাবে নক সেইখিনি স্বাস্থ্যমন্ত্রী ডাঙরিয়া কব, কিন্তু মোৰ এটাই অনুরোধ পৰম শ্রদ্ধা রাইজ, আমি এই যুজত জয়ী হবই লাগিব। মই মুখ্যমন্ত্রী হিসাবেও আন্তরিকতাৰে বিচাৰো যে অসমৰ প্রত্যেকগৰাকী ব্যক্তি নিৰোগী হৈ থাকক, স্বাস্থ্যবান হৈ থাকক, সুৰক্ষিত হৈ থাকক। আৰু সেইভাবে অসম চৰকাৰে অসমৰ জনগণক আস্থা আৰু বিশ্বাসত লৈ এই ভাইৰাছৰ বিৰুদ্ধে দৃঢ়তাৰে যুঁজ দিছে। আৰু মই এই ভাইৰাছৰ বিৰুদ্ধে যুঁজ দিয়াৰ কামত সন্মুখৰ পৰা যিসকলে নিষ্ঠাৰে দায়িত্ব পালন কৰিছে তেখেতসকলৰ একো একোগৰাকী যোদ্ধা হিচাপে গণ্য কৰি আমি যেন জনসাধাৰণে তেখেতসকলৰ মনোবল বৃদ্ধি কৰা কামত সকলোৱে সমূহীয়াভাৱে আত্মনিয়োগ কৰোঁ এই কথাও প্ৰতিগৰাকী আমি সজাগ সচেতন নাগৰিকে মনত ৰাখিব লাগিব। এই সময়ত আমাৰ স্বাস্থ্য বিভাগৰ লগতে জৰুৰী আৰু অত্যাৱশ্যক সামগ্ৰী যোগান ধৰাৰ সেৱাত অৰ্থাৎ এমাৰজেন্সি এণ্ড এচেঞ্চিয়েল ছাৰ্ভিচত যিসকলে জনসাধাৰণৰ বৃহত্তৰ স্বাৰ্থত আত্মনিয়োগ কৰিছে তেখেতসকলৰ যাতে মনোবল বৃদ্ধি কৰাৰ কামত আমি যেন সকলোৱে হাত উজান দিওঁ এই কথাত মই অসমৰ জনগণৰ বিশেষ সঁহাৰি কামনা কৰিছোঁ। কাৰণ এই মুহূৰ্তত আমি এটি কথা মনত ৰাখিবই লাগিব, বিশেষকৈ আমাৰ এই যুঁজখনত চৰকাৰৰ এমাৰজেন্সি এণ্ড এচেঞ্চিয়েল ছাৰ্ভিচৰ লগত জড়িত বিভাগবিলাকৰ উপৰিও অসমৰ মাননীয় সাংবাদিক বন্ধুসকলেও গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। আৰু আপোনালোকে জনসাধাৰণৰ মাজত সজাগতা সৃষ্টি কৰাৰ কামত উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰিছে, তাৰ বাবে মই অসমৰ প্ৰতিগৰাকী সাংবাদিকক বিশেষভাৱে ধন্যবাদ জনাইছোঁ। আৰু আগন্তুক দিনতো মই আপোনালোকৰ এনে ভূমিকা কামনা কৰিছোঁ। আৰু এই সময়ছোৱাৰ ভিতৰত আমি সকলোৱে মনত ৰাখিব লাগিব যাতে কোনো পৰিস্থিতিতেই আমি যাতে এই যুঁজৰ আত্মনিয়োগ কৰা যুঁজাৰুসকলৰ যাতে মনোবল ভাঙি নাযায় তাৰ বাবে সকলোৱে দৃষ্টি ৰাখিব লাগিব। কাৰণ যোদ্ধাসকলৰ মনোবল দৃঢ় হৈ থাকিলেহে আমি যুঁজত জয়ী হ'ব পাৰিম। গতিকে সেইবাবে মই আশা ৰাখিছোঁ অসমৰ জনগণে এইখিনি মানৱীয় দায়িত্ব নিষ্ঠাৰে আগন্তুক দিনত পালন কৰি যাব। আৰু লগতে মই এটি কথা আপোনালোককো আহ্বান জনাইছোঁ, সাংবাদিক বন্ধুসকল, মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সময়মতে লোৱা লকডাউন কাৰ্যসূচীৰ বাবেহে আজি ভাৰতবৰ্ষৰ জনগণ ৰক্ষা পৰিছে এই কথা বিশ্বৰ মানৱ সমাজে স্বীকাৰ কৰিছে। আৰু সেইবাবে আজি অসমৰ 3,30,00,000 জনগণৰ তৰফৰ পৰা মই মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াক তেখেতে সময়মতে লোৱা পদক্ষেপৰ বাবে আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু কেন্দ্ৰীয় চৰকাৰৰ গৃহমন্ত্ৰালয়ৰ পৰা আৰম্ভ কৰি ৰেল, পেট্ৰলিয়াম, ফুড এণ্ড চিভিল ছাপ্লাইৰ পৰা আৰম্ভ কৰি বিভিন্ন বিভাগৰ তৰফৰ পৰা যোৱা দুটা লকডাউন কাৰ্যসূচীৰ সময়ত
অসমৰ জনগণক সেৱা আগবঢ়াবৰ ক্ষেত্ৰত যিখিনি ৰাজ্য চৰকাৰক কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা সহযোগিতা আগবঢ়ালে তাৰ বাবে মই তেখেতসকলক বিশেষভাৱে ধন্যবাদ জনাইছোঁ। বিশেষকৈ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নিৰ্দেশত প্ৰতিটো বিভাগে প্ৰতিগৰাকী মন্ত্ৰীয়ে আমাৰ অৱস্থাৰ কথা বুজ লোৱাৰ উপৰিও আমাক সময়মতে খাদ্য যোগান ধৰা ঔষধ যোগান ধৰাৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণে সহযোগিতা আগবঢ়ালে। মই আশা ৰাখিছোঁ তৃতীয় পৰ্যায়ৰ লকডাউন কাৰ্যসূচীটো তেনেধৰণে আমি নিশ্চিতভাৱে কেন্দ্ৰীয় চৰকাৰৰ সহযোগিতা লাভ কৰিম আৰু আমি মুঠৰ ওপৰত এটি কথাতেই সকলোৱে সমূহীয়াভাৱে সিদ্ধান্ত ল'ব লাগিব যে আমি তৃতীয় পৰ্যায়ৰ লকডাউন কাৰ্যসূচীটো আমি সামাজিক দূৰত্ব বৰ্তাই ৰাখিম, পৰিষ্কাৰকৈ থাকিম, নিজেই পৰিষ্কাৰকৈ থকাৰ উপৰি আনকো পৰিষ্কাৰকৈ থকাৰ বাবে উৎসাহিত কৰিম আৰু নিশ্চিতভাৱে সকলোৱে মাস্ক পৰিধাৰণ কৰিম আৰু চুবুৰীয়া সকলৰ মাজতো সজাগতা আৰু সতৰ্কতা বৃদ্ধি কৰিম। মই অসমৰ ৰাইজৰ সুস্বাস্থ্য কামনা কৰিলোঁ। সকলোৱে নিৰোগী হৈ থাকক, সকলোৱে স্বাস্থ্যৱান হৈ থাকক। ধন্যবাদ। আপোনালোকে জানে যে কিছুদিনৰ আগতে অসমৰ কেইবাগৰাকীও বিশিষ্ট অৰ্থনীতিবিদৰ সৈতে আমি আলোচনাত মিলিত হৈছিলোঁ আৰু সেই আলোচনাকালত অৰ্থনীতিবিদসকলে আমাক পৰামৰ্শ দিছিল। সেই পৰামৰ্শৰ ভিত্তিত টাস্ক ফৰ্চ গঠন কৰা হৈছে। সুভাষ দা ডাঙৰীয়াক আমি অধ্যক্ষ হিচাপে লৈ কেইবাগৰাকী বিশিষ্ট অৰ্থনীতিবিদক আমি সেই কমিটিত সদস্য হিচাপে ৰাখিছোঁ আৰু আগন্তুক দিনত তেখেতসকলে জিলা মণ্ডল ব্লক পৰ্যায়লৈ কেনেধৰণে টাস্ক ফৰ্চ গঠন কৰি আমাৰ অৰ্থনৈতিক অৱস্থাটো টনকিয়াল কৰাৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে ল'বলগীয়া পদক্ষেপৰ সন্দৰ্ভত পৰামৰ্শ দিব। এই বিষয়ে সবিশেষ আপোনালোকক আজি 6 বজাত স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া কব। এজ ইউ নো ইন দ্যাট পার্টিকুলার মিটিং মোস্ট অফ দি রেসপেক্টেড ইকোনমিস এক্সটেন্ডেড সাজেশন টু স্ট্রেংথেন আওয়ার রুরাল ইকোনমি বেস্ট অন এগ্রিকালচার প্রোডাক্ট। So that is why I believe whatever suggestion will come out from that task force or that committee will definitely after detailed consultation with all recognized economists staying in the different part of the state, they will put forward their recommendation to the state government of Assam and accordingly will act. মই আজি দুপৰীয়া ভাগত অসমৰ 10খন বিশ্ববিদ্যালয় মাননীয় অধ্যাপক অধ্যাপিকাৰ সৈতে আলোচনাত মিলিত হৈছিলোঁ আৰু তেখেতসকলে গুৰুত্বপূৰ্ণ পৰামৰ্শ দিছে আৰু এই ক্ষেত্ৰত আমাৰ শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও উপাচাৰ্যসকলৰ সৈতে আৰু অসম কলেজ শিক্ষক সন্থাৰ সৈতে আলোচনাত মিলিত হৈছে। আমি আমাৰ ৰাজ্যখনৰ শিক্ষয়িত্ৰীসকলৰ লগত আলাপ আলোচনা কৰি তেখেতসকলে আগবঢ়োৱা পৰামৰ্শ অনুযায়ী ছাত্ৰ ছাত্ৰীসকলে যাতে শিক্ষাবৰ্ষ হেৰাব নালাগে ইয়াৰ প্ৰতি লক্ষ্য ৰাখি তেখেতসকলক শিক্ষাদান কৰাৰ কামত আমি আত্মনিয়োগ কৰিম অতি শীঘ্ৰে। Let me tell you today, let us confine as we are aiming to make success the third phase of lockdown program. And during that period,
I sincerely appeal to all sections of society in the state of Assam, every individual, to strictly maintain social distancing. That principle of social distancing will definitely protect us from the infection of coronavirus. So I believe if, as observed in the earlier two phases, all the like people in the state strictly observe social distancing by maintaining all kind of discipline, I believe every individual in the state of Assam will get full protection. So that is the prime objective of our government, and it is possible only with the help of the people of the state. Thank you. ठीक है सर।